পৰৱৰ্তী খবৰলৈ আগবাঢ়িছো। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাবে হোৱা নাই ৰাজ্যৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ। এই বিস্ফোৰক অভিযোগ আনিছে মন্ত্ৰী চন্দন ব্ৰহ্মই। ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ বাবে ৰাজ্য চৰকাৰে গঠন কৰা মন্ত্ৰী গোটত হিমন্ত বিশ্ব শৰ্মাক অধ্যক্ষ দিয়াৰ বাবে আজিলৈকে জনজাতিকৰণ হোৱা নাই। জনজাতিকৰণক লৈ সদিচ্ছা নাই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। জেনেৰেল কাষ্টৰ লোকৰ সা সুবিধা কমিব বুলিয়েই ছয় জনগোষ্ঠীক বঞ্চিত কৰি ৰখাৰ অভিযোগ চন্দন ব্ৰহ্মৰ। চিৰাঙৰ দেওশ্ৰীত নিৰ্বাচনী প্ৰচাৰ সভাত অংশ লৈ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এইদৰে সৰব হৈ পৰিছে মন্ত্ৰী গোটৰ অন্যতম আহ্বায়ক চন্দন ব্ৰহ্ম। যোৱা 8 আৰু 9 নৱেম্বৰত জনগোষ্ঠীয় দল সংগঠনৰে প্ৰতিনিধিৰে হোৱা বৈঠকত ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কৰিলেও ৰাজনৈতিকভাৱে বিজেপিৰ লাভালাভ নহয় বাবে আগন্তুক বিধানসভা নিৰ্বাচনৰ পূৰ্বে জনজাতিকৰণ কৰা নহয় বুলি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে বুলিও মন্ত্ৰী চন্দন ব্ৰহ্মই উল্লেখ কৰিছে। মিটিং হল, মিটিংত তেখেতে কি কৈছে, 2021 এপ্ৰিলৰ বিধানসভা নিৰ্বাচনৰ আগত ছয় জনগোষ্ঠী এছ টি ফৰমটো নহয়, এইটো কৈছে নে নাই? ক্লিয়াৰ চিধাকি কৈছে। আৰু বিজেপি চৰকাৰে আমি বুজি পাই ছয় জনগোষ্ঠীক এছ টি কৰিলে দুখনো ভোট বিজেপিৰ নাবাঢ়ে, নকৰিলেও দুখনো ভোট নকমে। এনেকুৱা দাম্ভিক অহংকাৰভাৱে তেখেতে ৰাইজৰ মাজত দল সংগঠনৰ মাজত কৈছে, তেতিয়াহ'লে তেখেতে ৰেকমেণ্ডেশ্যন ছয় জনগোষ্ঠী আদিবাসী ভাইসকল কচৰা সংখ্যকসকলক এছ টিকৰণ কৰাৰ ক্ষেত্ৰত তেখেতৰ সদিচ্ছা নাই। ছয় জনগোষ্ঠী এছ টি যদি হয়, আমি ইতিমধ্যে 17টা জনগোষ্ঠী আমি এছ টি হিচাপত অসমত আছোঁ। তেখেতে জেনেৰেল কেটাগৰীৰ সম্প্ৰদায়ৰ এজন ব্যক্তি, তেখেতে এছ টি হ'লে যিটো ৰিজাৰ্ভেশ্যন কোঠা ভাগ যিটো পাব তেখেতে বঞ্চিত হ'ব, ইয়াৰ কাৰণে তেখেতে এছ টি হোৱাটো কৰিব নিবিচাৰে। আৰু এতিয়া আছে বৰপেটাৰ বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা। মেটুৱা কুচিত সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ড। নিশাৰ ভাগত সংঘটিত হোৱা এই অগ্নিকাণ্ড সংঘটিত হৈছে নাৰায়ণ দাস নামৰ এগৰাকী ব্যক্তিৰ ঘৰত। চিলিণ্ডাৰ বিস্ফোৰণৰ পিছতে জুইৰ সূত্ৰপাত হয়। জুয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰে। সম্পূৰ্ণৰূপে ভস্মীভূত হ'ল পৰিয়ালটোৰ বাসগৃহটি। অগ্নিকাণ্ডৰ সময়ছোৱাত ঘৰত নাছিল পৰিয়ালৰ লোক। ৰাজ্যৰ তৎপৰতাত অগ্নিনিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই। থাপন আৰু চাকিৰ পৰা জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰা হৈছে। পুনৰবাৰ জনাইছো যে বৰপেটাৰ মেটুৱা কুচিত নিশা এক ভয়ংকৰ অগ্নিকাণ্ডৰ দৃশ্য আমি দেখুৱাইছো আপোনালোকক। নাৰায়ণ দাস নামৰ লোকজনৰ ঘৰত এই জুইৰ সূত্ৰপাত হয়। চিলিণ্ডাৰ বিস্ফোৰণৰ পিছতে জুইৰ ভয়ংকৰ ৰূপ ধাৰণ কৰে। সম্পূৰ্ণৰূপে ভস্মীভূত হ'ল পৰিয়ালটোৰ বাসগৃহটি। অগ্নিকাণ্ডৰ সময়ত ঘৰত নাছিল পৰিয়ালৰ কোনো লোক। ৰাইজৰ তৎপৰতাত অগ্নিনিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই। থাপনৰ চাকিৰ পৰা জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰা হৈছে। নিশাৰ এক ভয়ংকৰ অগ্নিকাণ্ডৰ দৃশ্য এয়া মেটুৱা কুচিত। চিলিণ্ডাৰ বিস্ফোৰণৰ পিছতেই ভয়ংকৰ ৰূপ ধাৰণ কৰে জুয়ে। আৰু সন্দেহ কৰা হৈছে যে থাপনাৰ চাকিৰ পৰা জুইৰ সূত্ৰপাত হৈছে। আৰু পৰৱৰ্তী সময়ত চিলিণ্ডাৰ বিস্ফোৰণ হয় যাৰ ফলত এই জুয়ে বিধ্বংসী ৰূপ ধাৰণ কৰে। পৰৱৰ্তী সময়ত ৰাইজৰ তৎপৰতা আৰু অগ্নিনিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই। সম্পূৰ্ণৰূপে পৰিয়ালটোৰ বাসগৃহটি সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে।